আমি বর্তমান কেরালার তাম্মানুর পদ্মনামা শ্রী পদ্মনামা টেম্পল আহি আছোঁ। এইটো চাবলৈ যাই আছোঁ, যাত তোমাৰ 7খন দৰ্জা আছে। ইয়াৰ 7খন দৰ্জাৰ ভিতৰত তোমাৰ সকলো সোণা আদি হীৰা মুকুতা আদি ৰাজৰ মোগল সাম্ৰাজ্যৰ আগৰে এইটো হয় মন্দিৰ। ইয়াত বহুত আছে, আপোনালোকে ইয়াত এইবিলাক চাওক। জাপানী কাৱৈ, ডাঙৰ ডাঙৰ জাপানী কাৱৈ দেখিছে আপুনি ইয়াত? কিমান ডাঙৰ ডাঙৰ জাপানী কাৱৈ, কিমান ডাঙৰ ডাঙৰ কাৱৈ আৰু আপোনালোকক দেখাইছে জাপানী কাৱৈ দেখিছে। সব জাপানী কাৱৈ দৰ্জা ছয়খন খুলিছে, কিন্তু এখন দৰ্জা এতিয়ালৈকে। ইয়াৰ পানীৰ তলেদি এটা গুহা আছে এই মন্দিৰটোত। মন্দিৰটোৰ ভিতৰত ডাইৰেক্ট ভিতৰেদি আছে, কিন্তু কোৱা আছে কোনোবা আজি সেই দৰ্জাখন খুলিব পৰা নাই। সেইটো বহুত বছৰ আগৰে কথা হয়, একদম পুৰা আছে। আৰু এদিন আহি মই ভিতৰত সোমাই আপোনালোকক সকলো সকলো বস্তু দেখাই দিম। তাৰ কাৰণে আপুনি আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰক, এনেকুৱা এনেকুৱা ভিডিঅ' চাবলৈ। আমি গলক চাওঁ, সকলোবোৰ চাওঁ। এইটোৱে মন্দিৰ হয়, আপোনালোকে চাই লওক। ইয়াত এই মন্দিৰটোৰ ভিতৰত আছে, ইয়াৰ ভিতৰত এইবিলাক আগৰ বহুত বছৰ আগৰ চাই লওক। গ্লাস কাপ সব এফেলে গ্লাস কাপ আছে। মন্দিরের মাছ কুমে মারে নাকি? ধুনীয়া চানাই চানাই ভর্তি হয়ে যাবে। কিমান বছর এইটা তো কমে মাধব মন্দির গুলো দেখাই নাই তো। ২০১৮ চনত ইয়াৰ গণেশ মন্দিৰটো মানে ভাঙিছিল, সেইকাৰণে এতিয়া মানে বনোৱা হৈছে। সেইটো চাবলৈ যাই আছোঁ আমি, আপোনালোকে চাই থাকক। আমি সকলো দেখাই আছোঁ তাত গণেশ মন্দিৰটোত যাই আছোঁ। ত্ৰিভুৱনম কেৰেলা তাম্বানুৰ স্পট মই দেখাই আছোঁ, আপোনালোকে চাই থাকক। আমি যাই আছোঁ। এইটোৱে সেই গণেশ মন্দিৰটো। মই যেতিয়া প্ৰথম 2018 চনত কেৰেলাত আহিছিলোঁ তেতিয়া এইটো ভাঙি আছিল, মানে বনাই আছিল নতুনকৈ। এতিয়া বনোৱা কমপ্লিট হৈ গৈছে, সেইটো চাই লওক আপোনালোকে। ত্ৰিভুৱনম তাম্বানুৰ স্পট হয় এই জেগাটোৰ নাম। আপুনি আহিলে ইয়াত ৰেলৱে ষ্টেচনৰ কাষতে হয় এইটো, আপুনি চাই লওক জেগাটো চাই লওক। ইয়াত আহিলে আপোনাৰ ইয়াত ভিতৰত যাব পাৰিব, এইটো তাম্বানুৰ ত্ৰিভুৱনম ৰম। তো আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব।